ভ্রমণ প্রেমী সকলৰ বাবে সোণালী সুযোগ। বিনামূলীয়াকৈ ভ্রমণ কৰিব পাৰিব সপোনৰ চহৰ হংকং। 5 লাখ পর্যটকৰ ব্যয় বহন কৰিব হংকং বিমানবন্দৰ কৰ্তৃপক্ষই। বিশ্বৰ পর্যটকসকলক আকৰ্ষণ কৰিবলৈ সাজু হৈছে হংকং বিমানবন্দৰ কৰ্তৃপক্ষই। সমগ্ৰ বিশ্বৰ পর্যটকসকলক আকৰ্ষণ কৰিবলৈ হংকংলৈ অহা 5 লাখ লোকৰ ব্যয় বহন কৰিব। ইয়াৰ বাবে শীঘ্ৰেই 5 লাখ বিনামূলীয়া টিকট জাৰি কৰা হ'ব। যদি এই টিকটসমূহৰ মূল্য অনুমান কৰা হয় তেন্তে 5 লাখ টিকটৰ মূল্য হ'ব 254.8 নিযুত ডলাৰ। হংকং পৃথিৱীৰ অন্যতম বৃহৎ পৰ্যটন স্থান। হংকংলৈ ভিছা পোৱাটো যথেষ্ট সহজ, যদিও ইয়ালৈ যোৱাটো অতি ব্যয়বহুল। কিন্তু যদিহে আপুনি বিনামূলীয়া টিকট লাভ কৰে তেন্তে আপুনি ইয়াত কম টকাতে ঘূৰিব পাৰিব। বিশেষকৈ কোভিডৰ সময়ত বিদেশী ভ্ৰমণকাৰীৰ সংখ্যা যথেষ্ট হ্ৰাস পাইছিল, সেয়েহে হংকঙে পৰ্যটনৰ প্ৰচাৰৰ বাবে বিনামূলীয়া টিকটৰ এই প্ৰস্তাৱ আগবঢ়াইছে। নিউজ ডেস্ক, টাইম 8।